नमस्कार स्वागत जी आया दोपहर शुरोनम स्टुडियो मरस्मिता गोस्वामी आरम्भि गुतपूर्ण खबर एस आई केलेंग क्रय सदन में हुलस्थूलियावेश सृष्टि है सी आई तदंतर दबी कर रकीबुल इस्लामे और मुख्यमंत्री क्षमा खोजार दबी जानसे विधायक जाकिर हुसैन जाकिर हुसैनर दबी उताल सदन मजिया अध्यक्ष सदन कार्यक्रमणिकार बिल कर विधायक जाकिर दबी जानसो एस आई केलेंग इतिम्य सदन आज एक हुलस्थूलियावेश सृष्टि है और इतिम्य सी बी आई तदंतर दबी जानसे रफिकुल इस्लामे मुख्यमंत्री क्षमा खोजार दबी जाना विधायक जाकिर हुसैने जाकिर हुसैनर दबी उताल सदन काम काज अध्यक्ष सदन कार्यक्रमणिकार बिल कर विधायक जाकिर दबी फले विधानसभा बाहर कांग्रेस प्ले कार्ड लोए प्रतिबाद भूमिहीनक भूमि प्रदान दबी कांग्रेस विभिन्न स्थान उच्छेदक लोबादी कार्यसूची रूपायण कर कांग्रेस सीमा समस्या समाधान दबी कांग्रेस कांग्रेस ए डि एफर सभा स्थगित प्रस्ताव अग्राह्य अध्यक्ष जाति माति भेटी रक्षा करार नाम यह सरकार थकार अवस्था सीमान अंचल प्राय सत्तरता मान सुबुरिया राज्य आग्रासन घटना और आज विधानसभा मोर तथ्य आई से डिसेम्बर लेके जानवर डिसेम्बर भर कमे पंचाश बार सुबुरिया राज्य सीमा अतिक्रमण कर राजभूमि फरेस्ट भूमि बेदखल कर केन्द्र लोकसभा तथ्य दिले जो जो मानते 5 लाखर अधिक मानुर गृहहीन प्राय प्रति बसरे 4000 हेक्टरतको अधिक माटि ब्रह्मपुत्र अन्य खहनिया लै जाए जो कल एडजर्नमेंट मोशन दिलो एडजर्नमेंट मोशन दियार पिछतो आज क्या कारणवशत आमार जी सभा स्थगित प्रस्ताव जीतु यह कथाखिनि आलोचना कर राइजक केनेक प्रवंचना जो समय बीजेपी सरकार उदंगाई दियार दायित्व और करतव्य आम आम करतव्य पालन करते आज सरकारी पक्ष आम बाधा दी और स्पीकर महोदय एडजर्न कर हाउस और आम कथा कबले दिया ना आज रूल अफ प्रसिड्यर कंडक्ट अफ बिजनेस आसाम लेजिस्लेटिव एसेम्बली जरिए स्पीकर डांगरिया विधानसभा चलाय आम आज अध्यक्षतते केबाबारो एने धरणर सभा स्थगित प्रस्ताव दिसु और तेखेते विरोधी पक्ष शुनी से और पार्लियामेंट्री एफेयर्स सरकार पक्ष शुनी से एडमिसिबिलिटी ऊपर आम कबले दिसे तार पिछत तेखेतर तेलकर राय दिसे किन्तु आज एने धरणर एटा कथा कैसे जे आमाक एडमिसिबिलिटीर ऊपर एने धरणर एटा ज्वलंत समस्यार ऊपर आमाक कबले निदि तेउ जितु देखाले इतिहासत बिरल एने धरणर पक्षपातित आमार कास्टोडियन अफ दा हाउस आमार स्पीकार आज जदि अध्यक्ष महोदय आमाक विरोधी जो कंठ तो रोध करे पक्षपातमूलक आचरण करें भाम एभव रूल अफ प्रसिड्यर कंडक्ट अफ बिजनेस आसाम लेजिस्लेटिव एसेम्बल नौ तार जुगे अध्यक्ष आम विरोधी पक्ष इन दिन रखी आसे जैसे आम राइज उपस्थापन पार और सरकार सू उत्तर पा राज्य अब्याहत आए चूरा काठर अवैध व्यवसाय बनांचल ध्वस कर एकांश असाधु व्यवसायी मूल्यवान काठ चूरांगे सरबराह कर राष्ट्रीय पथेरे 2020 बर्ष काजिरंगा राष्ट्रीय उद्यान कर जब्त कर 19 अवैध काठ सरबराह कर वाहन विशेष खबर भित्तित राष्ट्रीय उद्यान बनकर्मी चलवा तलाशीत 2020 सन 19 वाहन जब्त कर उद्यान कर तलाशी समय दुन सरबराहकारी ग्रेप्तार कर अधिकांश पलाय जाम से गुतपूर्ण कथा जब्त कर काठ समूह प्रधान उत्सव से कार्बी आंगलंग
জিলা। আমাৰ প্ৰায় 19খন আমি টিম্বাৰ লোডিং ভেহিকল সিজ কৰিছো। তাৰ ভিতৰত আমি অলমোষ্ট 45 কিউবিক মিটাৰ কাঠ জব্দ হৈছে আৰু এইখিনি আমাৰ এনে ভেলুয়েশ্যন হিচাপে 2,63,542 ৰুপিজৰ ভেলুয়েশ্যন কৰা হৈছে। সো মোষ্টলি দিছ অল ইলিগেল টিম্বাৰ্ছ আমি নেশ্যনেল হাইৱেতে আমি ধৰিছোঁ আৰু কিছুমান আমাৰ নিজা খবৰৰ ভিত্তিত আৰু কিছুমান ৰাইজৰ খবৰৰ ভিত্তিত আমি এই গাড়ীখিনি ধৰিবলৈ সক্ষম হৈছোঁ। কাঠ হিচাপেতো এইখিনি মোষ্টলি কাৰ্বি আংলং অৰিজিন বুলি আমি জানো, হয় কাৰ্বি আংলং ফালৰ পৰাই। গহপুৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত কৃষ্ণপুৰ গাঁও পঞ্চায়তৰ ৰথলা দানি গাঁৱতে ৰাইজে নিজাববীয়াকৈ মেৰামতি কৰিছে গাঁওখনৰ প্ৰধান পথটো। পাহাৰীয়া নৈ বালিজানৰ বাঢ়নি পানীৰ ধাৰাবাহিক তাণ্ডৱ চলি থকা অঞ্চলটোৰ বাট পথ বিধ্বস্ত হয় প্ৰতিটো বাৰিষাতে। গহপুৰৰ জনপ্ৰতিনিধিয়ে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰাত ক্ষিপ্ৰ ৰাইজে নিজাববীয়া প্ৰচেষ্টাৰে পথ মেৰামতিৰ কামত আগবাঢ়িছে। উল্লেখযোগ্য যে ৰাইজৰ পথ নিৰ্মাণ কাৰ্যত কিছু পৰিমাণে আৰ্থিক সাহায্য আগবঢ়োৱাৰ লগতে শ্ৰমদানেৰে সহযোগিতা আগবঢ়ায় গহপুৰৰ যুৱ সমাজকৰ্মী গোপাল শইকীয়াই। পথ মেৰামতিৰ কাৰ্যত বিশ্বনাথ জিলা অনুসূচিত জাতি ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক বিপুল হীৰাসহ কেইবাগৰাকীও ছাত্ৰ কৰ্মীয়ে ৰাইজৰ লগত শ্ৰমদান দিয়ে। আগবঢ়াইছো গহপুৰৰ পৰা পলাশ ফুকনৰ ৰিপৰ্ট। পৰিৱৰ্তনকামী চৰকাৰৰ দিনত গহপুৰ ৰধলা দানি গাঁৱত ৰাইজে শ্ৰমদান কৰি নিজৰ পথ মেৰামতি কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে। এই মুহূৰ্তত মোৰ সতীৰ্থই দেখাব গাঁৱৰ লোকসকল ওলাই আহিছে, ৰধলা দানি গাঁৱৰ যথেষ্টখিনি ৰাইজ ওলাই আহিছে। তেওঁলোকে ভৰসা কৰিছিল গহপুৰ সমষ্টিৰ যি বিধায়ক উৎপল বৰা তেখেতে পথটো নিৰ্মাণ কৰি দিব গাঁওবাসীৰ, কিন্তু যেন আশাত চেঁচা পানী ঢালিলে। উপায়ন্তৰ হৈ এনেদৰে গাঁওবাসী ওলাই আহিছে। এই মুহূৰ্তত তেওঁলোকে পথটো মেৰামতি কৰি আছে। নদী আৰু পথ একাকাৰ হৈ পৰিল, পথ বুলি আচলতে ক'ব নোৱাৰি। ওচৰতে এটা অংগনবাদী কেন্দ্ৰ আছে, সেইটো যা গৈছে বৰ্তমান আছে। স্থানীয় যথেষ্টখিনি যুৱক আছে যেনে এনেদৰে কামত লাগি আছে। দেখাইছোঁ আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখাইছোঁ এনেদৰে ৰাইজে শ্ৰমদান কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে গহপুৰ সমষ্টিত। আছে ভাইটি কোৱাচোন, তোমালোকে দেখিছোঁ কামত লাগি আছা, আজি চৰকাৰৰ ফালৰ পৰা পথটো নিৰ্মাণৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে নেকি? আমি কেইবাবাৰো বিধায়ক ডাঙৰীয়া ওচৰলৈ গৈছিলোঁ, তেওঁ কোনো ধৰণৰ আমাক সঁহাৰি জনোৱা নাই যে তেওঁ আহিম বুলি কয়, কিন্তু অহা নাই আজিলৈকে। 5 বছৰ যিহেতু তেওঁৰ কাৰ্যকাল যাবই হ'ল, গতিকে অহা নাই। তেওঁক অনুৰোধ কেইবাবাৰো জনাইছিলোঁ, কেইদিনমানৰ আগতো অনুৰোধ জনাইছিলোঁ, তেওঁ আহিম বুলি কয়, এতিয়া বৰ্তমানলৈকে অহা নাই। আৰু যিহেতু এই ৰাস্তাটো নিৰ্মাণ কৰাৰ ক্ষেত্ৰত আজি যিটো কাৰ্যসূচী লোৱা হৈছে, এই ক্ষেত্ৰত গোপাল শইকীয়া ডাঙৰেও আমাক সহায় সহযোগিতা কৰিছে, গতিকে তেওঁকো ধন্যবাদ দিছোঁ। গতিকে এতিয়াও চৰকাৰলৈ এটা অনুৰোধ যাতে আমাৰ এই ৰধলা দানি গাঁৱৰ ৰাস্তাটো তাতে ভাল কৰে, তাৰে অনুৰোধ কৰিছোঁ। নিশ্চয় গহপুৰ সমষ্টি বিধায়ক মহোদয়, আপুনি চাওক এই দৃশ্য, গাঁৱৰ ৰাইজে কেনেদৰে আচলতে কষ্ট কৰি নিজৰ পথ নিজে মেৰামতি কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে। আপুনি কয় 40 কোটি টকাৰ কাম কৰিছোঁ গহপুৰত, পথৰ নামত কাম কৰিছোঁ, কিন্তু এয়াই নেকি উন্নয়ন? আছে আৰু স্থানীয় সচেতন ব্যক্তি দাদা কওকচোন, যিহেতু আপোনালোক আজি আহি পেলাই নিজে কামত লাগিবলগীয়া এক পৰিস্থিতিৰ সৃষ্টি হৈছে। যুৱকসকলে গাঁৱৰ ৰাইজক লৈ পেলাই এই ৰাস্তাটোক বৰ্তমান যাতায়াতৰ সুচল ব্যৱস্থা কৰিবৰ বাবে মই ৰাইজক আহ্বান জনাইছিলোঁ, যাতে ৰাজহুৱা শ্ৰমদান এটা দিওঁ। গতিকে ৰাইজক অকণমান কৰ্ম যিহেতু ধৰ্ম, অলপ শ্ৰমদান দিবলৈ চেষ্টা কৰিলোঁ, ধন্যবাদ। নিশ্চয় আচলতে এনেদৰে অতি দুৰ্বিষহভাৱে এই ৰদলা দানি গাঁৱৰ লোকসকলে দৈনিক যাতায়াত অব্যাহত ৰাখিবলগীয়া হয়। কোনো পথ বুলিবলৈ আচলতে নাই, নদী পথ একাকাৰ, যাৰ ফলত এতিয়া ৰাইজ এনেদৰে পথ নিৰ্মাণ কৰিবলৈ ওলাই আহিবলৈ বাধ্য হৈ পৰিছে। অসম জাতীয় পৰিষদৰ সংবাদমেল, সংবাদমেল সম্বোধন অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ, আমি আপোনালোকক লৈ যাম এই সংবাদমেলৰ মাজত। পৰিৱৰ্তনকামী বিভিন্ন সংগ্ৰামত যিসকল ব্যক্তিয়ে জাতিটোৰ কাৰণে দেশৰ কাৰণে সৰ্বোচ্চ ত্যাগ কৰি থৈ গৈছে, তেনেকুৱা প্ৰতিগৰাকী বীৰ শ্বহীদক কোনো কাৰণতে অপমান নকৰিবৰ কাৰণে আমি সকীয়নি দিব খুজিছোঁ, আহ্বান জনাব খুজিছোঁ, যাতে এনেকুৱা ধৰণৰ কথাৰে জাতীয় সংগ্ৰাম বা গণতান্ত্ৰিক চিন্তা চেতনা বা গণতান্ত্ৰিক সংগ্ৰামৰ প্ৰতি যাতে কোনো কাৰণে এনেকুৱা ধৰণৰ মন্তব্য আগনবঢ়ায়। তাৰ লগে লগে আৰু এটা বিষয় দেখা পোৱা গৈছে যে বক্তব্যৰ গৃহমন্ত্ৰীৰ বক্তব্যত আৰু এটা বিষয় দেখা পোৱা গ'ল যে অসম চুক্তিৰ 6নং দফা কাৰ্যকৰী কৰিবৰ কাৰণে এখন উচ্চ পৰ্যায়ৰ সমিতি গঠন কৰি দিছিল। উচ্চ পৰ্যায়ৰ সমিতি গঠন কৰি দিয়াৰ পাছত এই সমিতিয়ে প্ৰতিবেদন দিলে, প্ৰতিবেদন গ্ৰহণ কৰিবৰ কাৰণে চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে আৰু এই
তেওঁলোকৰ ভ্ৰমণটো তেখেতৰ বক্তব্য অসম চুক্তি ছয় নম্বৰ দফা কাৰ্যকৰীকৰণ সম্পৰ্কত কোনো ধৰণৰ এটা বক্তব্য আগবঢ়াবলৈ সক্ষম নহ'ল। যি সময়ত চৰকাৰে তেওঁলোকে প্ৰতি সময়ত অসমৰ ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত কৰিবৰ কাৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰাৰ কথা কয়, অসম চুক্তি আখৰে আখৰে পালন কৰাৰ কথা কয়, অসম চুক্তি ছয় নম্বৰ দফা দাড়ি কমাসহ তেওঁলোকে কাৰ্যকৰী কৰাৰ কথা কয়, প্ৰতিবেদন জমা দিয়াৰ এসপ্তাহৰ পিছতে প্ৰতিবেদন কাৰ্যকৰী কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰাৰ কথা কয়, তাৰ বিপৰীতে অসমলৈ ভ্ৰমণ কৰাৰ পাছত কৰোণাৰ এই পৰৱৰ্তী পৰিস্থিতিত অসমলৈ অহাৰ পিছতেই প্ৰথম ৰাজহুৱা বক্তব্য এষাৰো অসম চুক্তিৰ ছয় নম্বৰ দফা কাৰ্যকৰী কৰাৰ সম্পৰ্কত কোনো ধৰণৰ মন্তব্য আগনবঢ়ালে। এই কথাটোৱে অসমৰ প্ৰতি তেওঁলোক যে উদাসীন, অসমৰ প্ৰতি দিল্লীৰ দৃষ্টিভংগীৰ যে কোনো পৰিৱৰ্তন হোৱা নাই এই কথা প্ৰমাণিত কৰিছে। গতিকে আগন্তুক দিনত অসমৰ জনগণে তেওঁলোকে সিদ্ধান্ত লোৱাৰ সময় আহি পৰিছে যে দিল্লীৰ চৰকাৰসমূহে বা বিজেপি দলটোৱে অসমৰ প্ৰতি তেওঁলোকে কৰা এইবোৰ বিগত সময়ছোৱাত তেওঁলোকে কৰা অন্যায় অবিচাৰ, অসমৰ জাতীয় জীৱনৰ মেৰুদণ্ড ভাঙি এটা পংগু কোঙা জাতিসত্তাত পৰিণত কৰোৱাৰ তেওঁলোকৰ যি ষড়যন্ত্ৰ আছে, এই ষড়যন্ত্ৰৰ বিপৰীতে আগন্তুক দিনত অসমৰ ৰাইজৰ মাজত অসমৰ জনগণে বিচৰা এটা নতুন চিন্তা, নতুন এটা নতুন এখন চৰকাৰ প্ৰতিষ্ঠাৰ এটা আস্থাৰে পৰিপূৰ্ণ উন্নয়নৰ চিন্তাৰে আগবঢ়া এটা পৰিৱেশ তৈয়াৰ কৰিবৰ কাৰণে, সাম্প্ৰদায়িকতাৰ পৰিৱেশৰ অৱসান ঘটাবৰ কাৰণে সকলোৱে আগন্তুক দিনত এটা সিদ্ধান্ত গ্ৰহণ কৰাৰ সময় আহি পৰিছে। গতিকে একৈশ বৰ্ষটোত অসমৰ জনগণে সেই সিদ্ধান্তৰে অসমৰ সমাজ জীৱনক আগবঢ়াই লৈ যাব, অসমৰ জাতীয় জীৱনলৈ এটা নতুন আশাৰ বতৰ আহিব, স্বাভিমানী জাতীয়তাবাদৰ আদৰ্শত প্ৰতিষ্ঠিত এখন চৰকাৰ গঠন হ'ব। গতিকে আমি অসম জাতীয় পৰিষদে সেই চিন্তাৰে কিছুমান কৰ্মসূচী আমি ৰূপায়ণ কৰিছোঁ। আমি আমাৰ উঠি অহা নতুন প্ৰজন্মৰ যুৱক যুৱতী ছাত্ৰ ছাত্ৰী তাৰ লগে লগে সামূহিকভাৱে প্ৰতিটো পৰিয়ালৰ মাজত এটা নতুন আশাৰ বতৰা দিবৰ কাৰণে, নতুন চিন্তা চৰ্চাৰে সমাজখনক আগবঢ়াই লৈ যাবৰ কাৰণে আমি চিন্তা চৰ্চা কৰিছোঁ। গতিকে আমি জাতীয় জীৱনৰ আছোঁ আৰু অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে সংবাদমেল সম্বোধন কৰিছে আৰু ইতিমধ্যেই অসমৰ সামাজিক যিসমূহ সমস্যা সেই সন্দৰ্ভত তেওঁলোকে মান মতাৰ কথা উল্লেখ কৰিছে জাতীয় পৰিষদৰ সংবাদমেলৰ জৰিয়তে।